কাইলৈ নিৰ্বাচনী প্ৰচাৰৰ উদ্দেশ্যে নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু যাক লৈ এতিয়া নলবাৰীত দেখিবলৈ পোৱা গৈছে যুদ্ধংদেহী তৎপৰতা প্ৰশাসনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে যিহেতু কাইলৈ যি বৰপেটা লোকসভা সমষ্টিৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমলৈ আহিব আৰু নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব নলবাৰীৰ বৰপুৰাত আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে আজি আচলতে ৰাতিপুৱাৰে পৰা যি নলবাৰীৰ লগতে যি ইয়াৰ উপকণ্ঠ অঞ্চলসমূহত যে নেৰানেপেৰা বৰষুণৰ বৰষুণ হৈছিল আৰু তাৰ বাবে আচলতে নলবাৰীৰ যি বৰপুৰা যি জনসভাৰ স্থান আছে জনসভা স্থানৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত আচলতে পানী হোৱা দেখিবলৈ পোৱা গৈছে অন্যহতে যদিহে মোৰ সহযোগীয়ে প্ৰথমে পৰিৱেশটো হোৱা বাৰু পৰিৱেশটো যিহেতু এই মুহূৰ্ততো আচলতে যিহেতু ইয়াৰ বিশাল আচলতে পথাৰখন পথাৰখনত কিছু কিছু প্ৰান্তত পানী জমা হৈছে যাৰ বাবে ৰাতিপুৱাৰ পৰা ইয়াৰ যিসকল আচলতে উদ্যোক্তাসকলে কিন্তু বিভিন্ন ধৰণৰ আচলতে কাম কাজত বিভিন্ন ধৰণে ব্য়ঘাত জৰামা পৰিলক্ষিত হৈছিল কিন্তু শেহতীয়াভাৱে যিহেতু বতৰ ফৰকাল হৈছে আৰু ফৰকাল হোৱাৰ লগে লগে সকলোৱে এতিয়া যুদ্ধ তৎপৰতাৰে কাম কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু আজি অসমলৈ আচলতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু আজি যিহেতু অসমত আহ গুৱাহাটীতে প্ৰধানমন্ত্ৰীগৰাকীয়ে নলবাৰীৰ জনসভাৰ নলবাৰীত দেখিবলৈ পোৱা গৈছে সুৰুঙা নৰখাকৈ সকলো কাম কৰা পৰিলক্ষিত হৈছিল যদিও বতৰে কিছু ৰাতিপুৱাৰে পৰা বিধি পথালি পথালি দিয়া পৰিলক্ষিত হৈছে অন্যহাতে উল্লেখ কৰিব বিচাৰিছো যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী অহাৰ প্ৰাকখনত আচলতে এই যি বৃহত্তৰ অঞ্চলটোত বৃহত্তৰ ঘোষণা কৰা হৈছে সমান্তৰালভাৱে বিভিন্ন ধৰণৰ আৰক্ষী অৰ্ধ সামৰিক বাহিনীয়ে গিজ গিজাই থকা পৰিলক্ষিত হৈছে আৰু কাইলৈ পুনৰ উল্লেখ কৰিছো যে কাইলৈ ৰাতিপুৱা আহ প্ৰায় দহ মান বজাত নলবাৰীত উপস্থিত হব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ বৰপেটা লোকসভা সমষ্টিৰ যিগৰাকী আচলতে প্ৰাৰ্থী আহ মিত্ৰজোঁটৰ প্ৰাৰ্থী ভণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আৰু যাক লৈ এতিয়া শাসকীয় দল বিজেপিয়ে তুংগত প্ৰস্তুতি কৰিছে আৰু সকলো আছে যদিহে ক'বলৈ যে সকলো পীড়নৰ পৰা ইয়াত প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে মাত্ৰ আহ প্ৰধানমন্ত্ৰীগৰাকীকেইটা আদৰিবলৈ সাজু হৈ উঠিছে আৰু আৰু উল্লেখ কৰি চাব বিচাৰিছো যে ৰাতিপুৱাৰ পৰা কিছু যদিও মেৰেনেপেৰা বৰষুণ হৈছিল বৰষুণে কিছু পৰিমাণৰ বেঘ্ৰাত জন্মাইছিল আৰু শে শেহতীয়া সময়ছোৱাত যিহেতু বতৰ ফৰকাল হৈছে ফৰকাল হোৱাৰ লগে লগে সকলোৱে এই মুহূৰ্তত যুদ্ধং দিশি তৎপৰতে কাম কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আচলতে চৌদিশে চাবলৈ গ'লে বরকুরার বৃহত্তর বরকুড়া অঞ্চলত বর্তমান যুদ্ধদেহী তৎপরতা চলছে চৌদিকে নিচ্ছিদ্র নিরাপত্তার মাজতে এটা আই ল প্রধানমন্ত্রী আদরবলে সাজু হয়েছে নলবারীর বরকুড়ার এই বৃহত্তর অঞ্চল